অশোক শর্মায় দৰং ওদালগুৰিত গৈ মোৰ বিৰুদ্ধে তেওঁ কেম্পেইন কৰিছে। অশোক শৰ্মাই 2011 চনত যেতিয়া মই বিজেপি ইলেকশ্যন খেলিছিলোঁ, তেতিয়া সেই সময়ৰ এজন প্ৰাৰ্থীৰ পৰা মোক কম ভোট দিয়াৰ কাৰণে 2,00,000 টকা লৈছিল। গতিকে ইলেকশ্যনৰ পিছতে অশোক শৰ্মাৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আপোনালোকৰ প্ৰশ্নৰ মানে যিটো অশোক শৰ্মালৈ প্ৰশ্ন দিছে, অশোক শৰ্মা এজন খাইপাত ফলা ব্যক্তি মোৰ দৃষ্টিৰে। সেইকাৰণে মই আজি কৈছোঁ, অশোক শৰ্মাই দলৰ দায়িত্ব লোৱাৰ পৰা বিভিন্ন দলীয় দায়িত্ব লাভ কৰিছে, যুৱ মৰ্চাৰ পৰা এৰেনবডিলৈকে বিভিন্ন দায়িত্ব পাইছে। MLA তেখেতক মানে ইলেকশ্যন খেলিব দুবাৰ সুযোগ দিছে, 2006 MLA খেলিছে, 2016 MLA খেলিছে, 6 হাৰিছে, 11 মই হাৰিছিলোঁ। আৰু এটা কথা আপোনালোকে সকলোকে মাতক তুলব কৈ দিওঁ, আৰু এটা কথা, চব পেজৰ পেছৰ মানুহ মাতক, গোটেইখিনি আছেনে দাদা? অশোক শৰ্মাই আজি যিটো প্ৰতিক্ৰিয়া দিছে, সেই নেতিবাচক প্ৰতিক্ৰিয়া অশোক শৰ্মাৰ মতিভ্ৰম হৈছে, অশোক শৰ্মাক চিকিৎসাৰ প্ৰয়োজন হৈছে, অশোক শৰ্মাই দলৰ বিভিন্ন দায়িত্ব লৈছে, দায়িত্ব লৈ কাম কৰিছিল তাত কোনো সন্দেহ নাই। কিন্তু অশোক শৰ্মাই বিগত কিছুদিনত যিবিলাক কাম কৰিছে, সেইবিলাক কামে দলটোৰ ভাৱমূৰ্তি বিনষ্ট কৰাৰ লগতে অশোক শৰ্মাই ভাবি আছে যে তেওঁ মাত্ৰ বিজেপিৰ হৈ তেওঁ একমাত্ৰ নেতা, পুৰণি নেতা। 99% দলৰ এনেকৈ জ্যেষ্ঠ কাৰ্যকৰ্তাই, ডেডিকেটেড চিনচিয়াৰ অনেষ্ট কাৰ্যকৰ্তাই একো নোপোৱাকৈ বিজেপি কৰি আছে। সেইসকলক মই চেলুট দিছোঁ, কিন্তু অশোক শৰ্মাক মই ধিক্কাৰ দিছোঁ। অশোক শৰ্মাই আজি ষ্টেট গভৰ্ণমেণ্টৰ এটা চেয়াৰমেন হৈ আছে। যিজন ব্যক্তিয়ে ডাবল ষ্টেণ্ডাৰ্ড, দুমুখীয়া চৰিত্ৰ প্ৰদৰ্শন কৰিছে, এইফালে ক'ৰবাত কোনোবাই কয় তেওঁ মানে বিৰোধিতা কৰি আছে, মই নিজে মোৰ হাতত প্ৰমাণ আছে, অশোক শৰ্মাই দৰং ওদালগুৰিত গৈ মোৰ বিৰুদ্ধে তেওঁ কেম্পেইন কৰিছে। তেওঁ কি বিজেপিৰ কাৰ্যকৰ্তা? তেওঁ বৰ্তমান যিজন বিজেপিৰ কাৰ্যকৰ্তাই নৰেন্দ্ৰ মোদীজীক প্ৰধানমন্ত্ৰী পতাৰ কাৰণে সকলোৱে দিন ৰাত একাকাৰ কৰিছে, যি কাৰ্যকৰ্তাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি সপোন, আমাৰ অসমৰ যি সপোন, 3,30,00,000 মানুহৰ সপোন যে অসমক 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন ৰূপে প্ৰতিষ্ঠা কৰিব লাগে, সেই সময়ত অশোক শৰ্মাৰ নিচিনা এজন কুলাংগাৰ ব্যক্তিয়ে এই ধৰণৰ মন্তব্য দিছে। আৰু এটা কথা আপোনালোকক কৈছোঁ, অশোক শৰ্মাই 2011 চনত যেতিয়া মই বিজেপি ইলেকশ্যন খেলিছিলোঁ, তেতিয়া সেই সময়ৰ এজন প্ৰাৰ্থীৰ পৰা মোক কম ভোট দিয়াৰ কাৰণে 2,00,000 টকা লৈছিল 2011 চনত। 2011 চনত মোক হৰুৱাইছিল আমাৰ অশোক শৰ্মা, তেওঁ সভাপতি নাছিলে, এতিয়া বীৰেন দত্ত সভাপতি আছিলে, আৰু বীৰেন দত্ত ধুনীয়াকৈ ইণ্ডিপেণ্ডেণ্ট খেলিছিলে তেতিয়া দীপিকা দত্তই। গতিকে সেই সময়ত অশোক শৰ্মাই এটা ভয়ংকৰ কাম কৰিছে, 2,00,000 টকা মোৰ বিৰোধী প্ৰাৰ্থীৰ পৰা তেওঁ লৈছে। তাৰমানে চিপ্ৰাংমাৰা চব অশোক শৰ্মা আগৰ পৰাই আছে। অশোক শৰ্মাৰ দুটা দাঁত, খোৱা দাঁত বেলেগ, অশোক শৰ্মাৰ খোৱা দাঁত বেলেগ, আৰু এটা হাতীৰ নিচিনা যেনেকৈ দাঁত এটা ওলাই থাকে সেনেকুৱা দাঁত আছে। দৰং ওদালগুৰিতো যিহেতু আপুনি কেম্পেইন কৰা বুলি কৈছে তেখেতে আপোনাৰ বিৰুদ্ধে, গতিকে দৰং ওদালগুৰিত মই দলকো জনাইছোঁ, ৰাজ্যিক সভাপতিকো মই জনাই আছোঁ, লিখিতভাৱে জনোৱা নাই, মৌখিকভাৱেই জনাইছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাইছোঁ। গতিকে ইলেকশ্যনৰ পিছতে অশোক শৰ্মাৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। নিশ্চিতভাৱে যাৰ মানে চিধা নহয়, গতিকে চিধা নহয় মানে এইটোৱে কাম কৰিব,